নমস্কাৰ আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেল ইতিমধ্যে আমি প'ষ্ট আকাৰে দিছোঁৱেই নিউজত আমাৰ ফেচবুক পেজ ইনষ্টাগ্ৰাম পেজ আৰু লগতে আমাৰ ফেজ ইউটিউবৰ সাধাৰণতে কমিউনিটি টেপতো আমি দিছিলোঁ এইটো কথা যে পাকিস্তান টিমটোৰ লগত যিখন মেচ আছিলে পোন্ধৰ তাৰিখে সেই মেটচখন সাধাৰণতে হ'ব নেখেলোঁ নেখেলোঁ বুলি কৈ থকা হৈছিলে পাকিস্তানৰ ফালৰ পৰা বয়কট কৰি থকা থকা হৈছিলে কিন্তু অৱশেষত সেই বস্তুটো উঠাই ল'লে আই চি চিৰ এটা দল যাবলগীয়া হ'ল পাকিস্তানলৈ পাকিস্তানত গৈ পেলাই আলোচনা কৰিবলগীয়া হ'লগৈ আৰু শেষত সেইবিলাকৰ পাছত মানে এটা সিদ্ধান্তত উপনীত হ'ল যে এইখন খেল হ'ব চ' বহুত নাটক পাকিস্তানৰ আগৰ পৰা মানে প্ৰথমতে টি টুৱেণ্টি ৱৰ্ল্ড কাপ আৰম্ভ হোৱাৰ সেই এমাহ দুমাহমানৰ আগৰ পৰা নাটকবিলাক চলি আছে প্ৰথমতে বাংলাদেশৰ লগত নাটক হৈছিলে বাংলাদেশটো বাহিৰেই হ'ল তাৰপাছত বৰ্তমান সময়ত পাকিস্তানেও নাটক কৰিছিলে কিন্তু গৈ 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 শেষত এটা সিদ্ধান্তত বৰ্তমান সময়ত উপনীত হ'লগৈ যে খেলিব অপ্ৰিয় হ'লেও সত্য কথা যে এইখন খেলৰ পৰা আটাইতকৈ বেছি টকা উপাৰ্জন হয় আৰু সেই পইচাটো কোনেও এৰিব নিবিচাৰে না আই চি চি এৰিব বিচাৰে না বি চি চিয়ে না কোনোবা বেলেগ ক্ৰিকেট ব'ৰ্ডবিলাকেও সেইটো তাৰ পৰা অংশ যিহেতুকে পায় সেইটো কাৰণে মানে সেইখন খেল হোৱাটোৱে সকলোৱে বিচাৰে চ' সেইটো হ'ল ভিতৰৰ কথা সেইটো হ'ল অপ্ৰিয় সত্য কথা পইচাৰ কাৰণেই এইখন খেল হোৱাটো বহুতে বিচাৰে আমি ক্ৰিকে এজ এ ক্ৰিকেট সমৰ্থক আমিতো ক্ৰিকেট চাব বিচাৰোঁ ভাল ক্ৰিকেট চাব বিচাৰোঁ প্ৰতিদ্বন্দ্বিতামূলক ক্ৰিকেট চাব বিচাৰোঁ সেইটো কাৰণে এজ এ ক্ৰিকেট সমৰ্থক কোনো আমি টিম তেনেকৈ নেখেলাটো আমি তেনেকৈ নিবিচাৰোঁ গতিকে খেলাটো খেলিলেতো আমি ক্ৰিকেট এজ এ ফেন আমাৰতো পইচা পাতি কোনো কথা নাই আমাৰ মেইন কথাটো হ'ল যে আমাৰ খেলটো হ'ব লাগে খেলটো ভাল হ'ব লাগে সমৰ্থক হিচাপে সেইটো সকলোৱে বিচাৰে সেই ইণ্ডিয়া পাকিস্তান বা বেলেগৰ সমৰ্থকে নহওক কিয় মুঠতে ক্ৰিকেটক ভালপোৱা মানুহ ক্ৰিকেটৰ সমৰ্থক হিচাপে সাধাৰণতে খেল হোৱাটো মানে বহুতে বিচাৰে চ' সেইটোৱে কথা চ' যথেষ্ট দীঘলীয়া সময় ধৰি বিভিন্ন লীলা খেলাখন হৈ আছিলে এই মানে নাটক নাটক বাজিবিলাক হ'ল যথেষ্ট দীঘলীয়া সময় চ' তেওঁলোকৰ ফালৰ পৰা পাকিস্তানৰ ফালৰ পৰা চৰ্তও ৰখা হৈছিলে যে ইণ্ডিয়াৰ লগত বায়'লেট্ৰেল চিৰিজ হ'লেহে আমি খেলিম ইণ্ডিয়া পাকিস্তান বাংলাদেশ তিনিটা মিলাই এটা ট্ৰাইল চিৰিজ হ'ব লাগে ত্ৰিদেশীয় শৃংখলা হ'ব লাগে তেতিয়াহে আমি খেলিম এনেকুৱা ধৰণৰ কথা হৈছিল আৰু লগতে ৰেভিনিউ ছিষ্টেম আই চি চি যিটো উপাৰ্জন হয় তাৰপৰা অলপ বেছি অংশ তেওঁলোকক লাগিব গতিকে সেইটো ভিক্ষা মগাৰ যিটো ষ্টাইল সেইটোতো থাকিবই প্ৰতিবাৰে আই চি চি চেম্পিয়নশ্বটো সেইটো আমি দেখিবলৈ পাইছিলোঁ যে ইণ্ডিয়াই ইণ্ডিয়াক ইউ এ ই খেলিবলৈ দিয়া হৈ পেলাই আই চি চিৰ পৰা বেছিকৈ পইচা বিচাৰিছিলে গতিকে সেই বস্তুটো থাকে ভিক্ষা মগাৰ এইটো তাত তেওঁলোকৰ সেইটোতো থাকিবই সেইটোও কৈছিলে গতিকে আই চি চিৰ ফালৰ পৰা কিন্তু সকলোবিলাক তেওঁলোকৰ দাবী খাৰিজ কৰা হৈছে বাংলাদেশকো মতা হৈছিলে এইটো আলোচনাৰ কাৰণে বাংলাদেশ ক্ৰিকেট ব'ৰ্ডৰ সদস্য মতা হৈছিলে বাংলাদেশক সাধাৰণতে এটা ভাল উপহাৰ দিয়া হৈছে যে দুহেজাৰ একত্ৰিছৰ আগত এটা আই চি চি ইভেণ্ট যিকোনো এটা তাত হ'ব সেইটো আই চি চিৰ ফালৰ পৰা এটা এছুৰেঞ্চ দিয়া হৈছে সেইটো বাংলাদেশৰ কাৰণে বাংলাদেশক মানে এটা এতিয়া বাহিৰ কৰি দিলে ন বাহিৰ হৈ গ'লে সেইটো কাৰণে কিবা এটাটো মানে দিব লাগিব ন নিচুকনি এটা দিব লাগিব গতিকে সেইটো দি পেলাই সাধাৰণতে যেনে তেনে শান্ত কৰিছে আৰু যি কি নহওক অলপ অশান্ত হৈ আছিলে আই আই চি চি আই চি চিৰ বিৰুদ্ধে অকণমান মানে বেয়া ভাৱ লৈ আছিলে তেওঁলোকে গতিকে সেয়াই আৰু যেনেকুৱাই নহওক কিবা এখন মিটিং এখন পাতি গোটেইবিলাক ছেটেল কৰিছে পাকিস্তানতো ইমান দিন নাটকে কৰি আছিলে পইচাটোতো তেওঁলোককো লাগে পইচাটো তেওঁলোকে একেবাৰে নাই লাষ্টত তেওঁলোকে আই চি চিৰ পৰা বেছি টকাও বিচাৰিলে আৰু ইফালে খেলখনো খেলখনৰ যিটো পইচা উপাৰ্জনৰ সেইটো তেওঁলোকেতো এৰি দিব নোৱাৰে ইণ্ডিয়াই এৰি দিব পাৰিলেও তেওঁলোকে এৰি দিব নোৱাৰে কথাবোৰ এনেকুৱাই লাষ্টত গৈ গৈ এইটোৱে যে নিৰ্ধাৰিত সময় অনুসৰি সেইখন খেল হ'ব ইণ্ডিয়া পাকিস্তানৰ মেটচ পোন্ধৰ ফেব্ৰুৱাৰীত আপোনালোকে এনজয় কৰিব পাৰিব খেলখন আমিও থাকিম ভিডিঅ' দি থাকিম আৰু নেক্সট বাৰ তাৰিখে আছে বাৰ তাৰিখৰ ভিডিঅ' আমি আনিম আগতীয়া বিশ্লেষণ আমি আনিম সৰু টিমৰ লগতে আছে ইমান ডাঙৰ টিমৰ লগত নাই ইমান বেছি আলোচনা কৰিবলগীয়া কথা মানে বাৰ তাৰিখখনৰ কিন্তু তথাপিও আমি এটা ভিডিঅ' আমি তাৰ ওপৰত গতিকে এই ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলে ভাল লাগে যদি লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাব্সক্ৰাই কৰি ঘণ্টাটো দবাই থৈ যাব নাপাব তেতিয়ালৈকে আৰু এটা নতুন ভিডিঅ' লৈ আনিব পিছত বিদ্যা মাগিছোঁ ধন্যবাদ